প্ৰাণ বেলেগ কিন্তু শৰীৰ জোৰা লগা একাগ্ৰতা আৰু কৰ্মনিষ্ঠা থাকিলে সকলো সম্ভৱ সেই কথা প্ৰমাণ কৰিছে এই বিশেষভাৱে সক্ষম দুজন কিশোৰে প্ৰথমে চাইলক পেট্ৰল ডিপুত দুজন কিশোৰে নিজৰ বাহনখনত তেল ভৰোৱাৰ এই দৃশ্য কিশোৰ দুজন জন্মতেই এনেদৰে জোৰা লগা কিন্তু তেওঁলোকৰ মনত পৃথিৱীখন চোৱাৰ অত্যন্ত হেঁপাহ সেই হেঁপাহৰ বাবেই দুয়োজনে এনেদৰেই জীৱন অতিবাহিত কৰিছে প্ৰাণ বেলেগ হলেও শৰীৰে লগ এৰি নিদিয়ে কাৰণ দুয়োজনৰ যে বুকুৰ পৰা তলৰ ফালে এটাই শৰীৰ চাওক কেনেদৰে তেল ডিপুত তেলৰ টেংকি খুলি দিয়াৰে পৰা সকলো নিজে কৰিছে তেওঁলোকে ইয়াৰ উপৰিও তেওঁলোকে সকলো নিজৰ কাম নিজেই কৰে সামাজিক মাধ্যমত ব্যাপকভাৱে চৰ্চিত হৈ পৰিছে এতিয়া এই কিশোৰ দুজনৰ ভিডিঅ' তেওঁলোকৰ সাহস আৰু কৰ্মনিষ্ঠাৰ বাবে এতিয়া বিশেষভাৱে সক্ষম দুয়োজন কিশোৰকে চৰ্চিত কৰি তুলিছে অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক প্ৰাণ বেলেগ কিন্তু শৰীৰ জোৰা লগা একাগ্ৰতা আৰু কৰ্মনিষ্ঠা থাকিলে সকলো সম্ভৱ সেই কথা প্ৰমাণ কৰিছে এই বিশেষভাৱে সক্ষম দুজন কিশোৰে প্ৰথমে চাইলক পেট্ৰল ডিপুত দুজন কিশোৰে নিজৰ বাহনখনত তেল ভৰোৱাৰ এই দৃশ্য কিশোৰ দুজন জন্মতেই এনেদৰে জোৰা লগা কিন্তু তেওঁলোকৰ মনত পৃথিৱীখন চোৱাৰ অত্যন্ত হেঁপাহ সেই হেঁপাহৰ বাবেই দুয়োজনে এনেদৰেই জীৱন অতিবাহিত কৰিছে প্ৰাণ বেলেগ হলেও শৰীৰে লগ এৰি নিদিয়ে কাৰণ দুয়োজনৰ যে বুকুৰ পৰা তলৰ ফালে এটাই শৰীৰ চাওক কেনেদৰে তেল ডিপুত তেলৰ টেংকি খুলি দিয়াৰে পৰা সকলো নিজে কৰিছে তেওঁলোকে ইয়াৰ উপৰিও তেওঁলোকে সকলো নিজৰ কাম নিজেই কৰে সামাজিক মাধ্যমত ব্যাপকভাৱে চৰ্চিত হৈ পৰিছে এতিয়া এই কিশোৰ দুজনৰ ভিডিঅ' তেওঁলোকৰ সাহস আৰু কৰ্মনিষ্ঠাৰ বাবে এতিয়া বিশেষভাৱে সক্ষম দুয়োজন কিশোৰকে চৰ্চিত কৰি তুলিছে অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক